নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন সকলোকে স্বাগতম জনাইছোঁ পি এছ এস্পাইৰিং ফিল্মছৰ এটি নতুন ভিডিঅ'লৈ। নতুন বছৰৰ শুভেচ্ছা সকলোকে জ্ঞাপন কৰিলোঁ। নতুন বছৰ আহি থাকে, দিন সলনি হয়, মাহ বছৰ সময়ে সকলোবিলাক সলনি হয়। কিন্তু যদি সলনি নোহোৱাকৈ থাকে তেনেহ'লে আমাৰ জীৱনটো যোৱা বছৰ যেনেকৈ চলি আছিলে এই বছৰো তেনেকৈ চলে। আৰু ইমান বেছি কষ্ট চেষ্টা কৰাৰ পাছতো কিন্তু অহা বছৰটো আমাৰ একে নিচিনাকৈ যাব। যদি আপুনি বিচাৰিছে আপোনাৰ জীৱনটোৰ কিবা এটা ব্যতিক্ৰম হোৱাটো, যদি আপুনি বিচাৰিছে আপোনাৰ জীৱনৰ পৰিৱৰ্তন হোৱাটো, তেনেহ'লে আপোনাৰ অভ্যাসৰ লগতে, আপোনাৰ ডেইলি ৰুটিনখনৰ লগতে, আপুনি লগত থকা যিখিনি সংগ, যিখিনি ব্যক্তিৰ লগত আপুনি দিনটোৰ সময় পাৰ কৰে, সেই ব্যক্তিসকলৰ সংগও কিছু পৰিমাণে সলনি কৰিব লাগিব। আচাৰ্য চাণক্যই কৈ থৈ গৈছে এনেকুৱা পাঁচ প্ৰকাৰৰ ব্যক্তিৰ কথা। আচলতে যিকেইজন ব্যক্তিৰ পৰা আমি যদি আঁতৰি থাকিব পাৰোঁ, নতুবা আমি যদি তেওঁলোকৰ পৰা এটা দূৰত্ব বজাই ৰাখিব পাৰোঁ, তেনেহ'লে আমি আমাৰ জীৱনত অলপ হ'লেও সলনি আমি কৰিব পাৰিম। আপোনাৰ ভৱিষ্যতটো আচলতে কেনেকুৱা হ'ব, এই সকলোবিলাক নিৰ্ভৰ কৰে আপোনাৰ অভ্যাসৰ ওপৰত। ঠিক সেইদৰে আপোনাৰ অভ্যাসটো কেনেধৰণৰ হ'ব, এইটো বহুত বেছি নিৰ্ভৰ কৰে আপুনি কেনেধৰণৰ ব্যক্তিৰ লগত দিনটোৰ সময় পাৰ কৰে, কেনেধৰণৰ ব্যক্তিৰ লগত আপুনি আলোচনা কৰে, কথা পাতে। এই বহুতখিনি কথাৰ ওপৰত নিৰ্ভৰ কৰি আচলতে এজন মানুহৰ ব্যক্তিত্বৰ বিকাশ ঘটে। ভাল মানুহৰ লগত থাকিব, আপোনাৰ জীৱনটো কিবা নহয় কিবা এটা ভাল ঘটিব। আৰু যদি বেয়া মানুহৰ লগত থাকে তেনেহ'লে দুখ পাব, জীৱনটো বেয়া হ'ব, যিটো ভাবিব সেইটো কেতিয়াও হৈ নুঠিব। গতিকে আহকচোন জানো আচাৰ্য চাণক্যই আচলতে নতুন বছৰৰ আৰম্ভণিতে এনেকুৱা কোন পাঁচ প্ৰকাৰ মানুহৰ পৰা আমাক আঁতৰত থাকিবলৈ কৈছে জানি লওঁ। গতিকে ভিডিঅ'টো যদি লাইক নকৰাকৈ আছে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক বহুত বেছি অনুপ্ৰাণিত কৰে এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ সোনকালে লৈ আহিবৰ বাবে। বন্ধুসকল, বছৰটোৰ আৰম্ভণি যদি আপোনালোকে কৰিছে তেনেহ'লে সংকল্প ল'ব এই পাঁচটা গুণ যাতে আপোনালোকৰ গাত নাথাকে, আৰু যাতে আপুনি সেই পাঁচ প্ৰকাৰৰ যি ব্যক্তি তেওঁলোকৰ পৰা যাতে আঁতৰি থাকিব পাৰে। ইয়াৰে এক নম্বৰটোত কোৱা হৈছে মিছা কথা কোৱা ব্যক্তিসকল। জীৱনত এনেকুৱা বহুত ব্যক্তি পাব যিসকল ব্যক্তিয়ে কথাই প্ৰতি মিছা কথা ক'বলৈ চেষ্টা কৰে, কাম হওক, ৰিলেশ্যন হওক বা বেলেগ কিবা কথা হওক। যিসকল ব্যক্তিয়ে সঘনাই আপোনাক মিছা কথা কয়, প্ৰত্যেকটো কথাতে আপোনাৰ লগত থাকে কিন্তু পিছত আপুনি গম পায় তেওঁলোকৰ প্ৰতিটো কথাই মিছা, সেইসকল ব্যক্তি আচলতে বহুত বেছিকৈ ভয়ানক। তেওঁলোকৰ যিটো প্ৰভাৱ সেইটো আমাৰ জীৱনত বহুত বেছি ভয়ানককৈ পৰে, আৰু এইসকল ব্যক্তিয়ে আচলতে আমাক জীৱনত আগুৱাই যোৱাত বাধা প্ৰদান কৰে। কাৰণ যেনেকুৱা মানুহৰ লগত আপুনি থাকিব তেনেকুৱা ধৰণৰে হেবিটবিলাক আপোনাৰ গাত গঢ় লৈ উঠিব। গতিকে যদি আপোনাৰ লগত এনেকুৱা কোনো ব্যক্তি আছে যিসকলে কথাই প্ৰতি মিছা কথা কয়, ইয়াৰ মিনিংটো হৈ গ'ল হয়তো তেওঁলোক বহুত বেছি এলেহুৱা, নতুবা সেই কামটো কৰিবলৈ তেওঁলোকৰ অলপো মন নাযায়। এনেধৰণৰ ব্যক্তিসকলে বহুত ডাঙৰ ডাঙৰ কথা কয়, বহুত ডাঙৰ ডাঙৰ সপোন দেখে, কিন্তু যেতিয়াই কৰাৰ সময় আহে তেওঁলোকে কেতিয়াও সেই কামটো নকৰে আৰু আপোনাকো কেতিয়াও কৰিবলৈ নিদিয়ে। গতিকে চেষ্টা কৰিব যাতে আপুনিও এই বছৰৰ আৰম্ভণিৰ পৰা মিছা কথা কোৱাটো বাদ দিয়ে। আৰু যদি আপোনাৰ ৰিলেশ্যনত বা আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত এনেকুৱা কোনোবা ব্যক্তি আছে যিসকলে কথাই প্ৰতি মিছা কথা কয়, তেনেহ'লে আপুনিও সেইসকল ব্যক্তিৰ পৰা এটা দূৰত্ব বজাই ৰাখক, যিটো আপোনাৰ বাবে বহুত বেছি সুন্দৰ দিন লৈ অহাৰ এটা সংকল্প হ'ব। কাৰণ যেতিয়াই মানুহে মিছা কথা কয় কিবা নহয় কিবা এটা বিপদত পৰিব লগা হয়। আৰু পাকে প্ৰতি মিছা কথা কোৱা ব্যক্তি হ'লে হয়তো আপোনাক ঠগি আছে, নতুবা তেওঁলোকে জীৱনটোক লৈ আচলতে কেতিয়াও ছিৰিয়াছ হোৱাই নাই, কিন্তু ছিৰিয়াছ হ'বৰ সময় আহি গ'ল। গতিকে জীৱনত এই ধৰণৰ ব্যক্তিসকলৰ পৰা আঁতৰি থাকক আৰু আপোনাৰ বছৰটোৰ আৰম্ভণি আপুনি এটা সৰু অভ্যাসৰ দ্বাৰা কৰিব পাৰে। দ্বিতীয়তে কৈছে যিসকলে ফেক ৰিলেশ্যনশ্বিপত থাকে। আমি এনেকুৱা বহুত ব্যক্তিক দেখা পাওঁ যিসকলৰ লগত আমাৰ যিটো ৰিলেশ্যনশ্বিপ সেইটো বহুত বেছি ফেক হয়। কেতিয়াও আমি গম পাওঁ যে তেওঁলোকে আমাক লৈ ছিৰিয়াছ নহয়, কিন্তু আমি ক'বলৈ বেয়া পাওঁ নতুবা দেখাবৰ বাবে আমি তেওঁলোকৰ লগত থাকোঁ। এনেধৰণৰ ব্যক্তিসকল আপোনাৰ লগত যিমানে বেছি নাথাকক কিয়, এটা যদি সৰু বিপদো আপোনাৰ আগত আহি যায় তেনেহ'লে আপুনি তেওঁলোকৰ পৰা কেতিয়াও এটা সহায় পাব নোৱাৰে। আৰু এনেধৰণৰ ব্যক্তিয়ে যদি আপোনাৰ চাৰিওফালে গঢ় লৈ উঠে তেনেহ'লে এটা সময় আহিব যিটো সময়ত আপুনি জীৱনত একেবাৰে অকলশৰীয়া হৈ পৰিব। যদি কোনোবা ব্যক্তিক আপুনি ধৰিব পাৰিছে যে তেওঁ এটা ফেক ৰিলেশ্যনশ্বিপ বিল্ডআপ কৰিছে আপোনাৰ লগত কিবা এটা স্বাৰ্থজনিত কাৰণতে আহিছে, আপুনি যদি অনুমান কৰিছে তেনেহ'লে তেওঁৰ পৰা দূৰত্ব বজোৱাৰ সময় আহি গ'ল। নতুন বছৰৰ লগতে সংকল্প হওক যিসকলে আপোনাৰ লগত এটা মিছা সম্পৰ্কৰ গঢ় দিব বিচাৰিছে তেওঁলোকৰ পৰা আঁতৰি থাকক, দেখিব আপোনাৰ জীৱনটো সুন্দৰ হৈ পৰিব। তিনি নম্বৰতে কৈছে যিসকল ব্যক্তিয়ে আপোনাক ভেল্যু নিদিয়ে, যিসকল ব্যক্তিয়ে আপোনাক কেতিয়াও কেয়াৰ নকৰে, তেনেকুৱা ধৰণৰ ব্যক্তিৰ ওচৰলৈ নোযোৱাটোৱে ভাল। অসমীয়া সমাজত এষাৰ কথা বহুদিনৰ পৰা প্ৰচলিত হৈ আহিছে, আপুনি যদি জীৱনত সুখী হৈ থাকিব বিচাৰিছে তেনেহ'লে সেইডোখৰ ঠাইলৈ কেতিয়াও নাযাব যিডোখৰ ঠাইত আপোনাৰ কোনো মূল্য নাথাকে। সেইডোখৰ ঠাইত আপুনি কেতিয়াও নাযাব যিডোখৰ ঠাইত আপোনাক কোনো ধৰণৰ ভেল্যু প্ৰদান কৰা নহয়। বহুত ব্যক্তি আছে যিসকলক আপুনি বহুত বেছি ভেল্যু দিয়ে, নিজৰ জীৱনৰ অতি মূল্যৱান সময় কিছুমান তেওঁলোকক দিয়ে, নিজৰ জীৱনৰ বহুত মূল্যৱান সময় তেওঁলোকৰ বাবে আপোনালোকে খৰচ কৰে,
কিন্তু তার যদি পরিত্রাণ হিসাবে আপনাদের তেওঁলোকৰ নেগলেক্ট পায়, তেওঁলোকৰ যদি এটেকিং পায়, তেওঁলোকৰ যদি ওলোটাই ভেলু নাপায়, তেনেহলে বুঝব লাগবে সেইজন ব্যক্তির লগত আপনি জীবনৰ যিমানখিনি সময় অতিবাহিত করব সেই সময়খিনি আসলতে কোনো ভেলু নাই। তাতকৈ ব্যস্ত হব আপনি আপনার ভাল পাওয়া মানুষখিনির বাবে কাম করক। আপনি কাক ভাল পাইছে সেইটো ডাঙর কথা নহয়, আপনার কোনে ভাল পায় সেইটোহে ডাঙর কথা। চারি নম্বরতে কৈছে, টাইম বরবাদ করা যিসকল ব্যক্তি সেইসকল হয়ে গেল জীবনের আটাইতকৈ ভয়ানক ব্যক্তি। পৃথিবীর প্রত্যেকজন মানুষের ওর আসলতে 24 ঘণ্টা সময় থাকে, কিন্তু 24 ঘণ্টার ভিতর কিছু মানে কোটি টাকা ঘটি আছে, ফ্যামিলিক টাইম দিছে, একটা সুন্দর লাইফস্টাইল আছে, আর যেটা কেরিয়ার সেটা বহু বেশি স্ট্রং হয়ে গিয়ে আছে। আর সেই একে 24 ঘণ্টা আমার হাতত থাকার পাছতো আমি এনেকা কিছু কাম করো যাব কামর বিনিময়ত আমার জীবনটা আন্ধার ফালে গতি করে, আমি যে বিচারো সেইটা কেউ পাব নো, আমার সপনব সদায় সপন হয়ে রয়ে যায়, আর আমি এই সমাজত একটা নাম পাবলিয়া হয় সেইটা হয়ে গেল বেকার। আপনাদের যদি বিচারিছে আপনার জীবনটো সুন্দর হোক, আপনাদের জীবনত সফল হোক, তেনহলে সেইসকল ব্যক্তিরপরা তো আঁতরি থাকক যিসকলে টাইম বরবাদ করে আছে, যিসকল ব্যক্তিয়ে প্রতিটা কামক সদায় পাছলৈ ঠেলি থাকে, যিসকল ব্যক্তিয়ে কিবা একটা কাম আহিলে সদায় বাহানা বিচরা স্টার্ট করে, সেইসকল ব্যক্তিয়ে জীবনের বহুখিনি সময় অতিবাহিত করে, আর যার প্রভাবটো আপনার জীবনতো পড়ে, কারণ আপনার সঙ্গ যেনেকা হব আপনিও তেনেধরণে গঢ় লৈ উঠিব। কোনোবা এখার বহুত সুন্দর কথা কৈ থৈ গৈছিলে, প্রত্যেকজন ব্যক্তি আসলতে যিটো ব্যক্তিত্ব গঢ় লৈ উঠে সেইটো তেনেকুৱা হয় যেনেকুৱা তেওঁৰ ওচৰে পাজৰে থকা সমাজখন হয়। গতিকে এখন ভাল সমাজ গঢ় দিবলৈ চেষ্টা কৰক, আর ভাল সমাজ এখন গঢ় দিবলৈ হলে আপুনি পোন প্রথমতে আপোনাৰ সঙ্গটো সলনি কৰিব লাগিব। চেষ্টা কৰক সেইসকল ব্যক্তিৰ লগত জীৱনৰ সময়খিনি অতিবাহিত কৰিবৰ বাবে যিসকলে জীৱনটোক লৈ ছিৰিয়াছ হয়, যিসকলে জীৱনত সদায় ইতিবাচক কথা আলোচনা কৰে, জীৱনত সফলতাৰ কথা আলোচনা কৰে, ভাল ভাল কথাৰ দিশত আগুৱাই যাব বিচাৰে, আৰু যিসকলে টাইমক ভেলু দিব জানে, কাৰণ যিসকল ব্যক্তিয়ে টাইমৰ ভেলু নুবুজে তেওঁলোকক টাইমে একেবাৰে ধ্বংস কৰি থৈ যায়। পাঁচ নম্বৰতে কোৱা হৈছে, যিসকল ব্যক্তিয়ে কথা নাই বতৰা নাই প্ৰতিটো সময়তে আনক ইনচাল্ট কৰি থাকে, কথা শুনাই ভাল পায়, দুখ খুচৰি ভাল পায়, সেইসকল ব্যক্তিরপরা আঁতরি থাকবে। বন্ধুসকল, যিসকল ব্যক্তিয়ে জীবনত সদায় আনক অপমান করে, ইনসাল করে, ঠাট্টা করে, তেওঁলোকৰপৰা আপুনি জীবনত কেতিয়াও সুবিধা লাভ করব নোৱাৰে। আমি জীবনত যেতিয়া নতুন কাম এটা করবলৈ চেষ্টা করো আমি প্রায় বিফলতার মুখ দেখিবলগীয়া হয়। পৃথিবীত এনেকুৱা একো কাম নাই যিটো কাম নেকি একেবাৰতে ডাঙৰ ডাঙৰ মানুহে সফলতাৰে সম্পন্ন কৰিছে। প্রত্যেকজন ব্যক্তিয়ে হাজারবার চেষ্টা করার পাছতে নিজের জীবনত আগুয়াব পারিছে, কিন্তু যদিহে আপনার ফ্রেন্ড সার্কেলত এনেকা ব্যক্তি থাকে যিসকলে কথায় পাতি ঠাট্টা করে, ইটিকিং করে, অপমান করে, ইনসাল্ট করে, এই ধরনের ব্যক্তিসকলে আপনার লাইফলে অহার পিছত কি হব, যেতিয়া আপনি কিবা একটা নতুন কাম করবলে চেষ্টা করব আপনার লাইফত ইনসাল্ট করে করে, ঠাট্টা করে করে আপনার মাইন্ডটা নেগেটিভ করে তুলব, আর একটা নেগেটিভ মাইন্ডের সঙ্গে আপনি আপনার জীবনের সপনবর কেতিয়াও বাস্তবত পরিণত করব নয়। যিসকল ব্যক্তি আপনার এপ্রিসিয়েট করে, যিসকল ব্যক্তি আপুনি মনে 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 ভাগি যোৱাৰ পাছত আপোনাক মেণ্টেলি সাহস দিয়ে, সাপোর্ট দিয়ে, তেনেধৰণৰ ব্যক্তিৰ লগত আপোনাৰ ৰিলেশ্যনশ্বিপটো গঢ়ি তোলক। দেখা পাব যিটো কাম আপোনাৰ আজিলৈকে কৰিব পৰা নাছিলে, হোৱা নাছিলে, সেই কামটো সেইসকল ব্যক্তিৰ সংগত অহাৰ লগে লগে বাস্তৱত পৰিণত হবলৈ আৰম্ভ কৰিব। এইকেইটা হয়তো সৰু সৰু কথা আমি সকলোৱে জানো, কিন্তু এই সৰু সৰু কথা কিছুমানে আচলতে আমাৰ জীৱনত বহুত ডাঙৰ প্ৰভাৱ পেলায়। শ্বেয়াৰ কৰিলোঁ বছৰ আৰম্ভণিতে এনেকুৱা পাঁচটা পইণ্ট, যিকেইটা পইণ্ট আপোনালোকে ফ'ল' কৰক, যি পাঁচজন মানুহৰ পৰা দূৰত থাকক, যদি এই গুণকেইটা নিজৰ গাটো আছে তেনেহ'লে পোন প্ৰথমতেতো নিজৰ গাৰ পৰা আঁতৰাবলৈ চেষ্টা কৰক, কাৰণ আপুনি আপোনাৰ ভৱিষ্যতটো সলনি কৰিব নোৱাৰে, কিন্তু আপুনি আপোনাৰ ব্যৱহাৰ, আপুনি আপোনাৰ ফ্রেন্ড সার্কল, আপনি আপনার অভ্যাসবিল সলনি করব পারে, আর যুড়ে আপনার ভবিষ্যৎটু সলনি করব। এপিজে আব্দুল কালাম স্যার একটা কথাকে কৈ থৈ গৈছে, আহকসুন আমি নতুন বছর আরম্ভণিতে ডক্টর এপিজে আব্দুল কালাম স্যারের কথার জীবন আরম্ভ করে চাও, অতি সুন্দর হয়ে পড়ব। ভাল লাগিল যদি লাইক করবলে না পাহরিব, চ্যানেলত যদি নতুনকৈ আহিছে তেনেহলে সাবস্ক্রাইব করে বেল আইকনটো প্রেস করবলে না পাহরিব, আর কমেন্ট করব এনে ধরনের ব্যক্তি আপনার লাইফত আছে না নাই, আর সেইসকল ব্যক্তিরপরা আসলতে আপনাদের জীবনত লোকসানের সম্মুখীন হবলগীয়া হয়েছে নে নাই হওয়া। একটা নতুন ভিডিও সহ লগ পাওয়ার প্রতিশ্রুতিরে মই প্রীতমে আজিলৈ বিদায় লৈছো, চাই থাকিব পিএস এসপায়ারিং ফিল্মস। ধন্যবাদ, জয় অসম, জীবন জিন্দাবাদ।